সমাগত বিধানসভা নির্বাচন, তার মাজতে জুরিয়ার পরামাই ভেটিত নিশা প্রায় 8 বজাত হঠাতে 4-5 খন চারিচকীয়া গাড়ি লৈ অচিনাক্ত লোক কেজনমান উপস্থিত হয় ঢিঙৰ বিধায়ক আমিনুল ইসলামৰ বাসগৃহৰ চৌহদত। গাড়ির পৰা নামি লোককেজনে টকা দিয়ক, গাড়ির ভাড়া দিয়ক বুলি হুলস্থুল আরম্ভ করে। তার মাজতে 2-3 জন লোকে আকো মোবাইল ফোনত ভিডিও রেকর্ডিংও করে। সেই সময়ত উপস্থিত নাছিল বিধায়ক আমিনুল ইসলাম নিজৰ বাসগৃহত। স্থানীয় লোককেজনমান আগবাড়ি অহা দেখি অচিনাক্ত গাড়ীত উঠি অহা লোককেজনে গাড়ীৰ ভাড়া বিচাৰি বিধায়কজনৰ ওচৰত অহা বুলি জানিবলৈ দিয়ে। তাৰ পিছত তেওঁলোক গাড়ীত উঠি পলায়ন কৰে। পইচাৰ কাৰণে হাইহুচলি কৰি আছে, সিহঁতে খালা চালা দি পেলাই গুচি গ'ল। তাক চিনি নাপাওঁ, চিনি নাপাওঁ। পিছত তাৰমানে এনেই গুচি গ'ল, একো হোৱা নাই, একো হোৱা নাই। ইয়াত মানে মই ৰাতিপুৱাৰ পৰা ইয়াতে আছোঁ। ৰাতি 8টামান বজাত অচিনাকি 2-3টা গাড়ী আহিছে, আহি ইয়াত বিধায়কক মানে আক্ৰমণ কৰিবলৈ লৈছে, বহুত হাল্লা চিল্লা কৰি আছে। তেতিয়া আমাৰ এই দগাঁও আউটপোষ্ট পুলিচ আহি ইয়াত মানে পৰিৱেশ নিয়ন্ত্ৰণ কৰিছে। আমাৰ বিধায়ক মহোদয়ৰ জনপ্ৰিয়তা দেখি মানে আমাৰ বিৰোধী যিমান পাৰ্টি আছে সিহঁতৰ মাথা নষ্ট হৈ গৈছে। আমাৰ বিধায়ক মহোদয়েও আমাৰ ভিতৰত ৰেকৰ্ড কৰিব, সেইটোৰ কাৰণে সিহঁতৰ সহ্য হোৱা নাই। কালি আমাৰ বিধায়ক মহোদয়ক ছুৰীৰে ডেগাৰেৰে আক্ৰমণ কৰিব লৈছিল আৰু বহুত মানে অত্যাচাৰ কৰি আছে বিধায়ক মহোদয়ত। কি ক'ম, এতিয়া ৰাইজে 27 তাৰিখে ৰাইজে ইয়াৰ উত্তৰ প্ৰত্যুত্তৰ দিব বুলি আমি আশা ৰাখিছোঁ। বিধায়কজন সমষ্টিৰ প্ৰচাৰ সভাৰ পৰা স্বগৃহলৈ অহাৰ পিছত এই ঘটনাটোৰ বিষয়ে আৰক্ষীক অৱগত কৰে। ঘটনাস্থলীত উপস্থিত হৈ জুৰিয়া আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। এয়া বিৰোধী পক্ষৰ ষড়যন্ত্ৰনে প্ৰকৃততে গাড়ীৰ ভাড়া বিচাৰিহে আহিছিল, সেই কথা পোহৰলৈ আহিব আৰক্ষী তদন্তৰ পিছত। বৰ্তমান বিধায়কজনৰ বাসগৃহত আৰক্ষী আৰু CRPFৰ জোৱানে পহৰা দি ৰাখিছে। তাৰমানে উৎপত্তনে মানে আমিতো ইয়াতে 2-3টামান গাড়ী আহিছে, অনচিনাকি মানুহ, আমি চিনি নাপাওঁ সিহঁতক। আহি মানে পইচা পাতিৰ কাৰণে একদম হেৰি বিডিঅ' চিডিঅ' কৰি আছে সিহঁতক। সিহঁতেই নামি সিহঁতক বিডিঅ' চিডিঅ' কৰি আছে আৰু কৈ আছে পইচা পাতি দিব লাগে, হেন কৰিব লাগে, তেন কৰিব লাগে। পিছত পইচা পাতি পোৱা নাই, মানে হাই হুৰুমি কৰি গুচি গ'ল। জুৰিয়াৰ পৰা টমিছুদ্দিনৰ ৰিপৰ্ট, নেক্সট টাউন নিউজ, গুৱাহাটী।